Hello bondo bondo bi hokol mo aji halo di patat mo amas kenege patat dilu saksan apnaloke moyo duta pias bakoli gusai nohoru eta bakoli gusai madhunie ke sapar tut guri koilolu saksan logote jolokia dutao di dilu etiai pias aru nohoru kini guri hoi gusai eya mo bati eta tulia lolu ada nohoru piyas eta mo maskini dhui loi pele dhuniye ke bisekhonot thoi pele etia mo pisilua ada nohoru paste khini tat mo di disu tar pisot jolokia dutao di disu etia olaman nimok di disu অলমান হালধি দি দিছো দি পেলে আৰু অলপ কেঁচা মিঠাতেল তাতে দি দিম আৰু কেতেমান মই নৰসিংহ পাতো তাৰ লগতে দি দিম আপোনালোকে এনেকৈ বনাই খাই চাবচোন ইমানে ধুনীয়া হয় নহয় এতিয়া মই তাতে নৰসিংহ পাত কেইটামানে চিঙি দি দিছোঁ কোমলীয়া কোমলীয়া চাই এতিয়া মই গোটেইখিনি একেলগ কৰি সানি পেলাম গোটেইখিনি আপোনালোকেও এনেকৈ হালধি পাতত দি পেলাই খাই চাবচোন এতিয়া মই ধুনীয়াকৈ সনা হৈ গৈছে এতিয়া মই হালধি পাতকেইটা ধুনীয়াকৈ মাছকেইটা দি দিছোঁ সেইকাৰণে মোৰ গোটেইকেইটা মাছ দিয়া হৈ গৈছে এতিয়া ধুনীয়াকৈ পাতটো মেৰিয়াই দিছোঁ ধুনীয়াকৈ পাতটো মেৰিয়াই এডাল ৰছীৰে বান্ধি দিছোঁ এতিয়া মই এখন টাৱাৰ বহাই দিম টাৱাখনত মই দি দিলোঁ টোপোলাটো দি পেলাই ঢাকন মাৰি দিলোঁ এতিয়া 10 মিনিটমান থকাৰ পিছত উল্টাই দিলোঁ আকৌ ঢাকন লগাই দিলোঁ আকৌ এবাৰ উল্টাই দিম বহুতে টেষ্টি লাগে খাবলৈ এতিয়া মই 3-4 বাৰ উল্টাই দিয়াৰ পিছত মোৰ এতিয়া ৰেডি হৈ যাব চাওকচোন মই উলিয়াই আনিলোঁ ধুনীয়াকৈ সিজি গৈছে এয়া চাওকচোন গোন্ধটো ইমান ধুনীয়া হৈছে দেখাটো ধুনীয়া হৈছে আপোনালোকেও এনেকৈ পাতত দি খাই চাবচোন মই হালধি পাতত দিছোঁ আপোনালোকে কলপাতটো দিব পাৰে